ইয়াত আহি কেনেকুৱা লাগিছে? ভাল লাগিছে। আগত আহিছে নাই? আগত নাই অহা, এতিয়া ফাৰ্ষ্ট টাইম। ফাৰ্ষ্ট টাইম? কোনে আহিছে? দাদা আৰু লগৰ এজন মই। খুব ফূৰ্তি কৰিছে, গা ধুলা? গা ধুলো। আৰু ৰাইজক কি ক'ব ইয়াতে আহিবলৈ ক'বনে? বহুত ভাল আছে, আহিবা চবে। হয় নেকি? আমাৰ অসমত পুৰা গৰম, গা পেলাবলৈ ওলাই আহিছে। এতিয়া বহুত গৰম বতৰ, ইয়াত আহি কিনি গা ধুলে ভাল আৰু। ভাল লাগিছে? ভাল লাগিছে। আপোনাৰ লগৰে কেইটাক আপুনি কি আহ্বান জনাব? ইয়াত আহিবলৈ ক'বনে? আহিবলৈ ক'ম, তাত ইমান ভাল, চবেকে ক'ম তাত আহিবলৈ, গা ধুবলৈ বহুত ভাল লাগিছে আৰু আমি আহি কিনি। খুব সৌন্দৰ্য জেগা নহয় জানো? হয়, খুব সুন্দৰ ঠাই, আহিলে আহি থাকিব মন যায়। হয়, আকৌ আহিবনে ইয়ালৈ? আহিম। ধন্যবাদ, থেংক ইউ। উপভোগ কৰিছে। এয়া হৈছে চিৰকি জলপ্ৰপাত। এই চিৰকি জলপ্ৰপাতলৈ আহিবলৈ হ'লে অসম অৰুণাচল সীমান্তৰ ৰুকচিন চেক গেট পাৰ হয় ঐতিহাসিক পাছিঘাট চহৰলৈ আহি পাছিঘাট চহৰৰ পৰা প্ৰায় 15 কিলোমিটাৰ ভিতৰত সোমাই আহিলে এই সুন্দৰ জলপ্ৰপাত পোৱা যায়। চাওক আপোনালোকে, ইয়াত এক সুন্দৰ দৃশ্য। ইয়াত কণ কণ শিশুৰ পৰা লৈ পেলাই জ্যেষ্ঠসকলে কেনেকৈ আনন্দ উপভোগ কৰিছে। অসমৰ পৰা, অৰুণাচলৰ পৰা বা অন্যান্য ৰাজ্যৰ পৰাও ইয়াত পৰ্যটন অহা দেখিবলৈ পোৱা গৈছে। মাৰ্কেটৰ পৰা আহিছোঁ। ভাল লাগিছে। আগত আহিছেনে? নাই, এইবাৰ আহিছোঁ। কোনে কোনে আহিছে? আমি লগৰকেইটা আহিছোঁ। ভাল লাগিছে ন? মাৰ্গেৰিটা আহিলোঁ আমি, আপোনাৰ হ'ল আধা ঘণ্টামান হৈছে আহি পোৱা। লগৰ চব। বহুত ভাল লাগিছে। বহুত ধুনীয়া জেগা হয়। আগত প্ৰথমবাৰ আহিছে। ভালে লাগিছে। ভালে হয়, পুৰা নেচাৰেল ভিউ হয়, ভাল লাগিছে, মনটো ৰিলেক্স হৈছে অলপ। বৈ অহা কুল কুল শব্দৰে ইয়াত বিশেষকৈ কথাবোৰ চিঙৰি চিঙৰি নকৰে, একোৱেই শুনা নাযায়। ইমান শব্দ আৰু এক শীতল পৰিৱেশ, যেন আমি AC ৰুমত সোমাই আছোঁ। AC ৰুমত ফুল ডিগ্ৰী দিলে যিমান ঠাণ্ডা হয় তাতোকৈ যেন বেছি ইয়াত ঠাণ্ডা। এই প্ৰাকৃতিক সৌন্দৰ্য, এই নান্দনিক দৃশ্য আমি দেখুৱাই আছোঁ। এয়া কণ কণ শিশুসকলে, অভিভাৱকসকলে সকলোৱে আহি ইয়াৰ সৌন্দৰ্য উপভোগ কৰিছে, ইয়াৰ শীতলতা অনুভৱ কৰিছে, ইয়াত গা ধুইছে, বিভিন্ন ধৰণে ইয়াতে আনন্দ দেখুৱাই আছে। এয়া কণ কণ শিশুসকলে, অভিভাৱকসকলে সকলোৱে আহি ইয়াৰ সৌন্দৰ্য উপভোগ কৰিছে, ইয়াৰ শীতলতা অনুভৱ কৰিছে, ইয়াত গা ধুইছে, বিভিন্ন ধৰণে ইয়াতে আনন্দ উপভোগ কৰিছে। চিৰকিলৈ আহিছোঁ, বহুত গৰম দিনত, সেইকাৰণে চিৰকিত অলপ ঠাণ্ডা ল'ব আহিছোঁ, গা ধুবলৈ আহিছোঁ। আমি একে গ্ৰুপ ইয়াত একদম নেচাৰ বহুত ভাল, বিউটিফুল একদম। ইয়াত আগতো আহিছে, আজিও আহিছোঁ, আজি একদম গা ধুই বহুত ভাল লাগিছে।
হাই করে হাই করে হাই করে फोटो मार दिया फोटो मार दिया